হয় হালোৱাটিং আৰু আমগুৰি তথা জাজি সংযোগী যি এষষ্ঠি নং ৰাষ্ট্ৰীয় ঘাইপথ এই ঘাইপথটোৰে অবৈধভাৱে কৰ ফাঁকিৰে বিভিন্ন সময়ত বাৰ্মিজ চুপাৰি অবৈধ সুৰা সৰবৰাহ কৰি থকাৰ অভিযোগ দীৰ্ঘদিনৰ পৰা উঠি আহিছে আৰু তেনে সময়তে শুকুৰবাৰে পুৱতি নিশা শিৱসাগৰৰ আমগুৰি আৰক্ষীয়ে দুখন বৃহৎ আকাৰ ট্ৰাক জব্দ কৰিছিলে যিকেইখনত চৌত্ৰিছ টন বাৰ্মি চুপাৰী ভৰ্তি হৈ আছে এক দুই টন হয় চৌত্ৰিছ টন মই দেখুৱাইছোঁ মই দেখুৱাইছোঁ এই দৃশ্য এই যি ট্ৰাক এই ট্ৰাককেইখনতে আছে আচলতে শ শ কুইণ্টেল বাৰ্মি চুপাৰী আৰু এই ট্ৰাককেইখনৰ দু দুগৰাকী চালক নিশান্ত সিং ৰাজেন্দ্ৰ সিং আৰু হেণ্ডিলমেন গুৰপ্ৰীত সিং আৰু হৰপাল সিঙক আটক কৰিছে সোধপো অব্যাহত ৰাখিছে কিন্তু বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে যে কেৱল এই ড্ৰাইভাৰ হেণ্ডিলমেনক আটক কৰিয়ে দায়িত্ব সামৰিব নেকি আৰক্ষীয়ে এইকেইজনক কিন্তু ব্যৱহাৰহে কৰিছিলে চিণ্ডিকেট চক্ৰটোৱে কিন্তু চিণ্ডিকেট চক্ৰটোৰ মূল যিসকল খলনায়ক তেওঁলোকক কেতিয়া আটক কৰিব কেতিয়া এই চিণ্ডিকেট চক্ৰ উৎখাত কৰিব আৰু এটা প্ৰশ্ন উত্থাপন হৈছে যে যিকেইখন নথি পত্ৰ দেখুওৱা হৈছিলে আৰক্ষীক আগত প্ৰদৰ্শন কৰা হৈছে সেইকেইখনত আমগুৰিৰ পৰাহে এই চুপাৰীখিনি লুডিং কৰি পশ্চিমবংগলৈ নিব বিচৰা হৈছে বুলি উল্লেখ কৰি উল্লেখ আছে কিন্তু আমগুৰিত এনেধৰণৰ চুপাৰী কোনো ধৰণৰ ইয়াত নাই গুদাম নাই আৰু নাগালেণ্ডৰ তুলিৰ পৰা হালোৱাটিং হৈ যে আমগুৰি পাৰ কৰি নিবলৈ আহিছিলে সেয়া স্পষ্টকৈ ধৰা পৰিছে চি চি কেমেৰাত গতিকে এই গতিকে এপাত এপাতকৈ তেওঁলোকৰ আচলতে এই তথ্যসমূহ খোল খাবলৈ ধৰিছে আৰু মোৰ কাষত বৰ্তমান আছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বিষয়ববীয়াসকল কি ক'ব এই ঘোষণাসকল হয় ক'ব লাগিব যে কৃষকমুক্তি সংজ্ঞা সমিতিয়ে আমি সংবাদমেল যোগেদিয়েই হওক বিভিন্ন প্ৰতিবাদৰ যোগেদি আমি আমি প্ৰশাসনক আমি দেখুৱাই আহিছোঁ যে এই তলিৰ পৰা এই আজিলৈকে এই আমগুৰি নগৰৰ মাজে এই এশ চিহ্ন ৰাষ্ট্ৰীয় ঘাইপেটো তেওঁলোকে চিণ্ডিকেট চক্ৰৰ পৰিধ হিচাপে ব্যৱহাৰ কৰি আহিছে লগতে অৰুণাচলী হোৱা বাৰ্মিট চুপাৰী আৰু লগতে ইয়াত বৃহৎ পৰিমাণৰ ড্ৰাগছ ড্ৰাগছো জব্দ হৈছে গতিকে পুৱতি নিশা যিহেতু যোৱাকালি পুৱতি নিশা দুখনকৈ চুপাৰী ভৰ্তি ট্ৰাগ ইতিমধ্যে জব্দ হ'ল ইয়াত জি এছ টিত দেখুওৱা হৈছে যে আমগুৰিৰ পৰা পশ্চিমবংগলৈ জি এছ টি কাগজত দেখুওৱা হৈছে আমি দাবী জনাইছোঁ যে এই আমগুৰিত শিৱসাগৰ অঞ্চলৰ দাঁতি অঞ্চলত তামোলৰ বাৰীয়ে ইতিমধ্যে নাই যি কেইজোপা তামোল আছে ঘৰৰ মানুহ ডাক আৰু হেণ্ডিমেনক গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ হব লাগিব ইয়াৰ চিণ্ডিকেট চৰকাৰক নোচোৱাই থকা টকা দি পেলাই নচুৱাই থকা জনৈ হাতী বৰুৱা গ্ৰেপ্তাৰ কৰিব লাগিব আৰু ইয়াৰ হুলস্থুলীয়া পৰিৱেশৰ মাজতে আমি ইতিমধ্যে গম পাইছো যে যোৱাকালি যোৱাকালি কয়লা অভাৰব্ৰীজৰ কাষত আৰু এখন গাড়ীৰ তলত তেওঁলোকে ৰাখি থৈছিল এ জিৰ' ওৱান কিউ চি নাইন এইট ওৱান এখন গাড়ী তেওঁলোকে ৰাখি থৈছিল এই গাড়ীখনত তেওঁলোকে কোষালোচনা কৰি আছে গতিকে এই চিণ্ডিকেট চক উাত হ'ব লাগিব আৰু হালা এই হালাৰ যিকেইজন নিদ্ৰা থানে মদ খাই পেলাই তেওঁলোকে বিহু মাৰি থাকে শুই থাকে গাড়ী পাৰ হৈ যাব তেওঁলোকে চি চি টিভি বন্ধ কৰি থাকে এই হালিং থানাৰ ভদ্ৰ ভদ্ৰ আৰক্ষী বিষয়া কেইজনক নিলম্বন কৰিব লাগে কাৰণ তেওঁলোকে এইটো কাৰণে ভদ্ৰ যিদিনা গাড়ী পাৰ হ'ব তেওঁলোকে চুটি মাৰে আচলতে মানে দুৰ্নীতিৰ বিৰুদ্ধে শুন্য সহলতাৰ কথা কোৱা এই বিজেপি চৰকাৰখনৰ নৈতিক অধিকাৰী নাই আচলতে এইখন চিণ্ডিকেটৰ এখন চৰ্দাৰ চাৰিওপিনে কেৱল দুৰ্নীতি দুৰ্নীতি আৰু দুৰ্নীতি ভ্ৰস্তা আৰু একে কেইজনে কি দাবী জনাব এতিয়া এই ঘটনাটো এই ঘটনাটোক আমি যিসকল চিণ্ডিকেটৰ লগত জড়িত ইয়াৰ বহুত কেইজন আছে মহন্ত উপাধিৰ এজন ব্যক্তি আছে অ বা এতিয়া খাতি বৰুৱা বোলা এজন যিজন আছে ইয়াৰ জনে যিসকলে মেনেজ মাষ্টৰ এওঁলোক এওঁলোকে কৰি যি দুৰ্নীতিৰ পোকা মেলিছে আমাৰ বন্ধ কৰিব লাগিব আৰু আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে ইয়াৰ সংগ্ৰাম চলাই আছো যিকোনো প্ৰকাৰে বিজেপি চৰকাৰৰ এই দুৰ্নীতি উন্মুক্ত হব লাগিব আৰু এই চিণ্ডিকেট ৰাজ বন্ধ হব লাগিব হয় সকলোৱে এই চিণ্ডিকেট বন্ধ হোৱাটোৱে দাবী উত্থাপন কৰিছে অনাগত সময়ত লক্ষণীয় হব কাষ্টম বিভাগে কি পদক্ষেপ লব আৰক্ষীয়ে সেই চিণ্ডিকেট চক্ৰটো উৎখাত কৰিবলৈ সক্ষম হ'বনে নে কেৱল দুগৰাকী হেণ্ডিলমেন দুগৰাকী চালকক আটক কৰিয়েই দায়িত্ব সামৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ